পুনৰ এদি নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই বনাইছোঁ তিলপিঠা যিটো বিট্ৰুতেদি বনাইছোঁ মই এক কেজি বৰা চাউল ৰাতিয়ে তিয়াই থৈছিলোঁ ৰাতিপুৱা উঠি গা পা ধুই সেয়া ধুই শুকুৱাই মই মিক্সিত বিট্ৰুতে লগত গ্ৰাইণ্ড কৰি ল'লোঁ এতিয়া সেইখিনিয়ে চালি ল'ম যিখিনি গোটা হৈ থাকিব তাকো আমি পুনৰ গ্ৰাইণ্ড কৰি ল'ম তাৰপৰা আকৌ চালনি মাৰি ল'ম এইখিনি মই লৈছোঁ ভাজি লোৱা পিছা তিল আৰু লগতে গুৰ মিহি মিহিকৈ কুটি ল'ম গোটেইকেইটা মিহলাই ল'ম গোটেইখিনি ভালদৰে মিহলি হোৱাৰ পিছত টাৱাখন হালকা গৰম হোৱাৰ পিছত চালনীত এনেদৰে চালি চালি মই পিঠাখিনি বনাবলৈ আৰম্ভ কৰিছোঁ বহুত সহজ পদ্ধতি হয় আৰু এনেদৰে চালনী দি পিঠা বনালে মিহিও হয় আৰু ধুনীয়াও হয় পাতলো হয় খাবলৈও ভাল লাগে এনেকৈ গোটেই পিঠাগুড়ি দি মই পিঠা বনাই ল'ম এনেদৰেই সকলো পিঠাখিনি ভাজি ল'ম এটাও নাভাঙে মোৰ এটাও ভঙা নাই গোটেইখিনিও ধুনীয়াকৈ হৈ গৈছে এতিয়া মোৰ পিঠাখিনি গোটেই বনোৱা হৈ গ'ল এয়া চাব পাৰে কিমান ধুনীয়া লাগিছে ভিডিঅ'টো চাই ভাল লাগিলে যদি লাইক ছাবস্ক্ৰাইব কমেণ্ট কৰি জনাব